নমস্কার বন্ধু বান্ধবীসকল, আপোনালোক আটাইকে ডি এইচ আসামিজ এডুকেশন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম এ বি আৰু ইউ বি এক্সামৰ ৰিজাল্ট কেনেকৈ চাব। তাৰ আগতে আপুনি যদি চেনেললৈ নতুন আহিছে তেন্তে পলম নকৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি দিব। ৰিজাল্ট চাবলৈ আপুনি আপোনাৰ মোবাইলৰ যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি তাতে আপুনি আসাম পুলিচ ৰিজাল্ট বুলি চাৰ্চ কৰিব। তাৰপিছত আপুনি তলত এখন আসাম পুলিচ নামৰ অপশ্যন দেখিবলৈ পাব আৰু তাতে আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি তাতে বহুত এইকেইটা লিংক দেখিবলৈ পাব, কিন্তু আপুনি বাকী এইকেইটা লিংকত নহয়, তাতে আপুনি তলত প্লিজ ক্লিক হিয়াৰ টু দ্য ৰিজাল্ট পৰ্টেলত ক্লিক কৰিব। তাৰপিছত আপুনি ওপৰলৈ টানিব, ইয়াতে ৰিজাল্টৰ যি লিংকটো দিয়া আছে আৰু তাতে ক্লিক কৰিব। ইয়াৰ পিছত আপুনি আপোনাৰ ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দেখুৱাই আপুনি আপোনাৰ ৰিজাল্ট চাব পাৰিব। যদি ভিডিঅ'টো চাই ভাল লাগিছে বা ভিডিঅ'টোৰ পৰা আপোনাৰ কিবা উপকাৰ হৈছে তেন্তে ফলো নকৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি দিব। ধন্যবাদ।